মেষ ৰাশি, পুৰণি ইচ্ছাৰ প্ৰতি আসক্তি হৈ পৰিব পাৰে। ভাল বন্ধু লাভ কৰিব, প্ৰায় সফল হ'ব, টকা পইচা জমা কৰিব, টকা পইচাৰ ক্ষেত্ৰত নিশ্চিত হ'ব। বিষ ৰাশি, খং ৰাগে সম্পৰ্কত প্ৰভাৱ পেলাব পাৰে, শান্ত হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে। নতুন ব্যৱসায়ী নকৰিব। মিথুন ৰাশি, সফলতাৰ অনুসন্ধান কৰিব পাৰে, কঠিন পৰিস্থিতিত সঠিক আশাপূৰ্ণ আৰু আনন্দপূৰ্ণ মনোবৃত্তি বজাই ৰাখক, নিজৰ কৰ্মত মনোযোগ দিব। কৰ্কট ৰাশি, দিনটো শুভ, ধন সম্পত্তিৰ পৰা অধিক ধন উপাৰ্জন কৰিব, জ্যেষ্ঠৰ পৰা পৰামৰ্শ লোৱা ভাল হ'ব, প্ৰশংসা লাভ কৰিব পাৰে। নিসিংহ ৰাশি, খং ৰাগে সম্পৰ্কত প্ৰভাৱ পেলাব পাৰে, নিজৰ ওপৰত নিয়ন্ত্ৰণ কৰি প্ৰেমৰ সম্পৰ্ক মনোযোগ দিব, প্ৰেমৰ সম্পৰ্কত ভাল হ'ব। কন্যা ৰাশি, আৰ্থিক সমস্যাৰ বাবে নিৰাশ হৈ পৰিব পাৰে, প্ৰেম সম্পৰ্কৰ মনোযোগ দিব পাৰে, চৰকাৰী প্ৰকল্পত সফল হ'ব পাৰে, নতুবা ব্যৱসায়ী মনোনিৱেশ কৰিব পাৰে। তুলা ৰাশি, প্ৰেমত হ'ব, ব্যস্ততাৰ মাজত সময়। বৃশ্চিক ৰাশি, মনটোৰ জীৱনৰ অনাৱশ্যকীয় চিন্তাধাৰাৰ পৰা আঁতৰত ৰাখক, এলেহুৱা নিৰুৎসাহিত নহ'ব, দিনটো ৰোমাঞ্চ আৰু আনন্দপূৰ্ণ হ'ব। ধনুৰাশি, দিনটো শুভ, পুৰণি কৰ্মত সফল হ'ব, পুৰণি বিবাদৰ অন্ত কৰিব। মকৰ ৰাশি, কঠোৰ পৰিশ্ৰমৰ মাজতে ভাল লগা সপোন দেখিব, দিনটোৰ শুভ সফলতা লাভ কৰিব। কুম্ভ ৰাশি, নিৰুৎসাহিত হৈ পৰিব পাৰে, সতৰ্কতা অৱলম্বন কৰা উচিত, সক্ৰিয় অনুভৱ কৰিব টকা পইচাৰ। মীন ৰাশি, এলেহুৱা নিৰুৎসাহিত হৈ পৰিব পাৰে, দুৰ্ভাগ্য হ'ব পাৰে, মিৰ্চিত খেলি মেলি হ'ব পাৰে, সতৰ্কতা অৱলম্বন কৰা উচিত। থেংকছ ফৰ ৱাটচিং।